যি রামপ্রসাদ রায় নামৰ ব্যক্তিজনে কিছুদিন ধৰি ইয়াত চুলাই মদৰ যি অবৈধ ব্যৱসায় চলাই আহিছিলে তাৰ পৰিপ্ৰেক্ষিতত আমি যোৱাবাৰো চলাইছিলোঁ। যোৱা বছৰৰ 17 আগষ্ট তাৰিখে আমি ইয়াত উচ্ছেদ চলাইছিলোঁ, তাৰপিছত বন্ধ আছিলে। কিন্তু ৰিচেণ্টলি তেওঁলোকে পুনৰ আৰম্ভ কৰিছিলে আৰু তাৰপিছত যিটো টেংকি আছিলে, এটা আণ্ডাৰগ্ৰাউণ্ড যি টেংকি এটা আমি পাইছোঁ মাটিৰ তলত, সেই টেংকিটো তেওঁলোকে 4জন ডুবি পেলাই তেওঁলোকৰ মৃত্যু হয় আৰু তেখেতসকলৰ ইতিমধ্যেই মৃতকৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছে। লগতে 15 আগষ্টৰ শান্তি শৃংখলাৰ বাবে আমি দুদিন ৱেইট কৰিলোঁ আৰু আজি আমি এই উচ্ছেদ অভিযান চলাইছোঁ। ইয়াত যিমানখিনি অবৈধ কাৰখানা আছে তাৰ লগত জড়িত যিখিনি সা সৰঞ্জাম আছে বা যিখিনি ঘৰ আছে আমি এইখিনি সম্পূৰ্ণভাৱে উচ্ছেদ কৰিম আৰু এইটো লক্ষ্য ৰাখিম যে পুনৰাই ইয়াত যাতে তেনেকুৱা কোনো ধৰণৰ অবৈধ কাৰ্যকলাপ সংঘটিত নহয়। যি রামপ্রসাদ রায় নামৰ ব্যক্তিজনে কিছুদিন ধৰি ইয়াত চুলাই মদৰ যি অবৈধ ব্যৱসায় চলাই আহিছিলে তাৰ পৰিপ্ৰেক্ষিতত আমি যোৱাবাৰো চলাইছিলোঁ। যোৱা বছৰৰ 17 আগষ্ট তাৰিখে আমি ইয়াত উচ্ছেদ চলাইছিলোঁ, তাৰপিছত বন্ধ আছিলে। কিন্তু ৰিচেণ্টলি তেওঁলোকে পুনৰ আৰম্ভ কৰিছিলে আৰু তাৰপিছত যিটো টেংকি আছিলে, এটা আণ্ডাৰগ্ৰাউণ্ড যি টেংকি এটা আমি পাইছোঁ মাটিৰ তলত, সেই টেংকিটো তেওঁলোকে 4জন ডুবি পেলাই তেওঁলোকৰ মৃত্যু হয় আৰু তেখেতসকলৰ ইতিমধ্যেই মৃতকৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছে। লগতে 15 আগষ্টৰ শান্তি শৃংখলাৰ বাবে আমি দুদিন ৱেইট কৰিলোঁ আৰু আজি আমি এই উচ্ছেদ অভিযান চলাইছোঁ। ইয়াত যিমানখিনি অবৈধ কাৰখানা আছে তাৰ লগত জড়িত যিখিনি সা সৰঞ্জাম আছে বা যিখিনি ঘৰ আছে আমি এইখিনি সম্পূৰ্ণভাৱে উচ্ছেদ কৰিম আৰু এইটো লক্ষ্য ৰাখিম যে পুনৰাই ইয়াত যাতে তেনেকুৱা কোনো ধৰণৰ অবৈধ কাৰ্যকলাপ সংঘটিত নহয়।